So here now the author is going to relate a story regarding these issues, regarding this issue, and the story has some special importance in this lesson. Yeah, so author Amagata. কাহিনী ক'বলৈ লৈছে, যিটো কাহিনীৰ এই পাত্ৰটোৰ এটা সামঞ্জস্য আছিল কি তেওঁ কিবা এটা কথা বুজাব বিচাৰিছে, আমি কাহিনীটো পঢ়াৰ পিছত গম পাম। আই ৰিমেম্বাৰ এ ষ্টৰি এ মেন ফ্ৰম উডিপি ৱান্স টোল্ড মি। চ' অথৰ চেট ছে ৰিমেম্বাৰ্ড নাও এ ষ্টৰি এ মেন ফ্ৰম উডিপি হু টোল্ড ৱান্স টু দ্য অথৰ। অৰ্থাৎ অথৰে কৈছে যে তেওঁৰ আজি এটা কাহিনী মনত পৰিছে, যিটো কাহিনী এবাৰ তেওঁক উডিপি নামৰ ঠাই এটুকুৰা আছে দক্ষিণ ভাৰতৰ, উডিপিৰ এগৰাকী মানুহে কৈছিলে, এজ এ ইয়ং বয় হি উড গ' টু স্কুল পাষ্ট এন অ'ল্ড টেম্পল হুৱেৰ হিজ ফাদাৰ ৱাজ এ প্ৰিষ্ট। চ' দ্য ষ্টৰি ছেইড ডেট দেৰ ইজ এ ইয়ং বয় হুজ ফাদাৰ ৱাজ এ প্ৰিষ্ট ইন এ টেম্পল এণ্ড দে ৱাৰ লিভিং বাই দ্য ছাইড অফ দ্য টেম্পল এণ্ড দ্য বয় normally he went to school, he was a school boy and he lived along with his family whose father was the priest in a temple. Ora koise eta horu lora kahini koise schoolot porhar horu lora jar deuta ati purani mandiror pujari asile aru hi hote mandiror osorote bokhobak korisile. He would stop briefly at the temple and pray for a pair of shoes, and whenever he went to the school every day he stopped briefly, he stopped for a moment in front of the temple and he always prayed to the Almighty for a pair of shoes. That means he was also a boy who remains barefoot, or he was also a boy who went to school without any shoes. Orthat that means he belonged to a poor family. Orthat ki koise je chatra gora ke schoolot porha horu lara jone যেতিয়া স্কুললৈ যায় সদায় স্কুললৈ যোৱাৰ সময়তে মন্দিৰসমূহত অকণমান সময় ৰখি দিয়ে আৰু ভগৱানক প্ৰাৰ্থনা কৰে যাতে সেইযোৰ চেণ্ডেল চেণ্ডেল পিন্ধিব পায়। অৰ্থাৎ ইয়াৰ দ্বাৰা আমি গম পাওঁ ল'ৰাজনে স্কুলত চেণ্ডেল নোহোৱাকৈ খালী ভৰিৰে যায়। অৰ্থাৎ পুৰোহিতজন দুখীয়া আছিলে, পুৰোহিতজন ধনী নাছিলে, তেওঁ নিজৰ পুতেকৰ স্কুলত যোৱাৰ কাৰণেও এযোৰ চেণ্ডেল কিনি দিব পৰা তেওঁৰ সামৰ্থ নাছিলে। দ্য প্ৰিষ্ট ৱাজ চ' পুৱৰ ডেট হি ৱাজ নট কেপেবল টু বাই এ পেয়াৰ অফ শ্বুজ অৰ চেণ্ডেল ফৰ হিজ চিলড্ৰেন। দেট ইজ ৱাই হিজ চাইল্ড হি এভৰি ডে প্ৰে টু দ্য গড টু দ্য অল মাইটি টু প্ৰভাইড হিম এ পেয়াৰ অফ শ্বুজ। 30 years লেটাৰ আই ভিজিটেড হিজ টাউন এণ্ড দ্য টেম্পল হুইচ ৱাজ নাও ড্ৰাউন্ড ইন এন এয়াৰ অফ ডিজলেশ্যন। ডিজলেশ্যন মিনছ মেক কমপ্লিটলি লনলি, মেক আইচলেশ্যন, সম্পূৰ্ণ অকলশৰীয়া কৰা ডিজলেশ্যন মানে। আৰু কি কৈছে যে 30 বছৰ পিছত মই পুনৰ সেই ঠাইটুকুৰালৈকে গৈছিলোঁ য'ত এতিয়া আৰু পুৰণি মন্দিৰটো অব্যৱহৃত হৈছে, অৱহেলিত হৈছে। অৰ্থাৎ পুৰণি মন্দিৰটো তাত ব্যৱহাৰ কৰা নহয়, তাত হয়তো এটা কাষত নতুনকৈ মন্দিৰ নিৰ্মাণ কৰিছে, অৰ্থাৎ ভাল মন্দিৰ এটা বনোৱা হৈছে। ডেট মিনছ 30 years লেটাৰ দ্য নেৰেটৰ ৱেণ্ট টু ডেট প্লেচ এণ্ড ৱেন চি ৱেণ্ট টু ডেট প্লেচ চি নটিছ ডেট নাও দ্য অল্ড টেম্পল ইজ কমপ্লিটলি আইচলেটেড, দ্য নিউ টেম্পল ইজ বিল্ড ইন দ্য প্লেচ অফ ডেট বাই দ্য ছাইড অফ ডেট অল্ড টেম্পল। In the backyard where lived the new priest, there were red and white plastic chairs, and in the backyard of that new temple there was another new priest. He was living along with his family and he was having some sophisticated plastic chairs. Aru ki hol jetu notun temple asile hei temple tur pispine egora ki notun purohite bokhoba kore, ara agot 30 bochor agot jigora ki purohitor kotha ami gombaislo jar putekok চেণ্ডেল কিনি দিবলৈ সমৰ্থ নাছিলে সেইজন পুৰোহিত নাই এতিয়া, এগৰাকী নতুন পুৰোহিত আহিছে আৰু যাৰ ঘৰত ধুনীয়া ৰঙা বগা প্লাষ্টিকৰ চকীও আছে এতিয়া। অৰ্থাৎ আগৰ পুৰোহিতজনতকৈ এজন ধনী হয় যাৰ ঘৰত প্লাষ্টিকৰ চকীও আছে, আৰু কিন্তু আগৰজনৰ ঘৰত তেনেকুৱা চকী নাছিলে। এ ইয়ং বয় ড্ৰেছড ইন এ গ্ৰে ইউনিফৰ্ম ৱেৰিং ছক্ছ এণ্ড শ্বুজ এৰাইভ পেণ্টিং এণ্ড থ্ৰু হিজ স্কুল বেগ অন এ ফল্ডিং বেড এণ্ড the author the narrator noticed that a young boy who was in a school uniform, that means he has returned from school, he was wearing school uniform and along with he was wearing also shoes and socks, and he arrived panting. Panting means breathing desperately, khon khon ke ukhala. Orthat ki hol egora ki narrator dekhile je egora ki horu lora school opora ubhoti aise dhunia uniform pinise aru forit juta moja pinise,
শ্বুজ মানে জোতা, সক্স মানে মোজা, আর জোতা মোজা পিন্ধিছে। আর সি খন খনকে উখালাইছে, অর্থাৎ স্কুলের পর হয়তো ততাতয়াকে আহিছে, দৌড়া দৌড়িকে আহিছে, গতিকে ভাগর লাগিছে সৰু লৰা। এণ্ড থ্রু হিজ স্কুল বেগ অন এ ফল্ডেড বেড, অলসো দে ওয়ার দিস ফ্যামিলি হ্যাড এ ফল্ডেড বেগ, দ্যাট মিন্স এ ইয়ং বয় হু ওয়াজ স্টাডিং ইন এ লোয়ার ক্লাস এণ্ড হি ওয়াজ রিটার্নিং ফ্রম হিজ স্কুল, হি ওয়াজ ভেরি মাছ টায়ার্ড, হি ওয়াজ প্যান্টিং ডিসপারেটলি এণ্ড হি ওয়াজ ব্রেথিং ডিসপারেটলি, হি ওয়াজ ওয়েরিং ইউনিফর্মস উইথ সক্স এণ্ড শ্বুজ, অলসো হি হ্যাড হিজ স্কুল ব্যাগ, হি থ্রু অল হিজ বুকস উইথ দ্য স্কুল ব্যাগ ইন দ্য ফল্ডেড বেড। লৰাজন সৰু লৰা, স্কুলৰ পৰা আহিছে, ইউনিফৰ্ম পিন্ধিছে, স্কুল বেগ আছে লগত, জোতা মোজা পিন্ধিছে, আৰু সি ভাগৰ জোগৰে দৌৰি আহি কি কৰিলে, ঘৰত এখন ফল্ডিং বিছনা আছিলে, তাত তেওঁ স্কুলৰ বেগ দলিয়াই থলে, স্কুলৰ বেগখন তাত দলি মাৰি দিলে। লুকিং এট দ্য বয় আই ৰিমেম্বাৰ্ড দ্য প্ৰেয়াৰ আনাদাৰ বয় হেড মেড টু দ্য গডেজ when he had finally got a pair of shoes, and looking to this boy, the narrator reminded about 30 years back, 30 years ago she remembered about the story of the priest who lived 30 years ago, aru aji ei loratu dekhi narrator 30 bochor agor ei purohito kotha monot porise, 30 years ago the priest had a son who was like the same age of this new priest son, and when he went to school he always prayed for a pair of shoes, but he was not provided a pair of shoes because his father was a priest who was a poor one, but here today she noticed that this boy was able to get a pair of shoes, that means another boy who prayed to the almighty for a pair of shoes to the child of priest, though he was unable to fulfill this, but new priest, today's priest was able to fulfill the free that made by another son of a priest. অর্থাৎ কৈছে 30 বছৰ আগতে এগৰাকী পুৰোহিতৰ লৰাই ভগৱানক প্ৰাৰ্থনা কৰিছিলে জোতা এযোৰৰ কাৰণে, আৰু আজি 30 বছৰ পিছত আন এগৰাকী পুৰোহিতৰ লৰাই এনেকুৱা জোতা এযোৰ পিন্ধিব পাইছে, এনেকুৱা লাগিছে যেন ভগৱানে যেন তেওঁৰ প্ৰাৰ্থনা শুনিলে। অর্থাৎ সেইজন লৰাই যদিও জোতা নাপালে, কিন্তু বেলেগ এজন পুরোহিতর লড়াই 30 বছর পিছত জোতাযোৰ পিন্ধিব পালে। লেট মি নেভার লুজ দেম, দ্য গডেজ হ্যাড গ্রান্টেড হিজ প্রেয়ার, এন্ড দ্য নেরেটর সেড দ্য গডেজ হ্যাজ গ্রান্টেড হিজ প্রেয়ার এন্ড হি শুড নট লুজ দিস, দ্যাট মিন হি শুড নট বিকাম পুয়ার এগেইন। আর কৈছে যে অবশেষত 30 বছর আগতে এগৰাকী পুরোহিতে করা প্রার্থনার, পুরোহিতর লড়াই করার প্রার্থনার প্রতিদান আন এগৰাকী পুৰোহিতৰ লৰাই পালে 30 বছৰ পিছত হ'লেও তেওঁজন এই চেণ্ডেলযোৰ বা জোতাযোৰ হেৰুৱাব লগা নহয়। অৰ্থাৎ তাৰমানে কি বুজাইছে যে 30 বছৰ আগতে পুৰোহিতগৰাকী যিমান দুখীয়া আছিলে, 30 বছৰ পিছত এতিয়াৰ পুৰোহিত কিন্তু সিমান দুখীয়া নহয়। একেগৰাকী পুৰোহিতৰ কথা কোৱা নাই ইয়াত, কিন্তু ইয়াত পুৰোহিত জাতিটোক বুজাৰ কাৰণে কথাখিনি কৈছে। দেট মিনছ দ্য প্ৰিষ্ট হু ৱেৰ ভেৰি মাছ পুৱৰ 30 ইয়াৰ্ছ এগ' দে ৱেৰ আনএবল টু প্ৰভাইড এ পেয়াৰ অফ শ্বুজ ফৰ দেয়াৰ চিলড্ৰেন টু গ' টু স্কুল, but after 30 years this the caste of poor, sorry caste of priest, they are able to provide a pair of chappals or a pair of shoes for their children to go to school, that means within the span of 30 years the caste of priest they are becoming richer, or etu bujhao bisarise je ei 30 bosoror bhitorot purohitor jitu shreni ase, পুৰোহিতৰ যিটো বংশ আছে সিহঁত ধনী হৈছে। আজিৰ পৰা 30 বছৰ আগৰ এগৰাকী পুৰোহিতে নিজৰ পুতেকৰ কাৰণে জোতা কিনি দিবলৈ সামৰ্থ নাছিলে, কিন্তু আজি 30 বছৰ পিছত এগৰাকী পুৰোহিতে নিজৰ পুতেকক জোতা কিনি দিবলৈ তেওঁৰ সামৰ্থ আছে। ইয়ং বয়জ লাইক দ্য চান অফ দ্য প্ৰিষ্ট ইজ লাইক দ্য চান অফ দ্য প্ৰিষ্ট নাও ৱৰ শ্বুজ, বাট মেনি আদাৰ্ছ লাইক দ্য ৰেকপিকাৰ্ছ ইন মাই নেইবাৰহুড ৰিমেইন শ্বুলেছ, so the author said now the son of the priest are able to provide a pair of shoes, that means now the son of the priest are able to wear the pair of shoes, but many ragpickers, many others like the ragpickers in the neighborhood area of the author, like sahib and his barefoot boys, they still
today remain shoeless. That means 30 years ago, the rag pickers, they were not wearing sandals or they were not wearing footwears. And 30 years later, today also, they are not wearing sandals. অর্থাৎ কি কৈছে অথৰে কৈছে যে এতিয়া পুৰোহিতে নিজৰ ল'ৰাক চেণ্ডেল যোগাৰ কৰি দিব পৰা হ'ল অৰ্থাৎ এতিয়া পুৰোহিতৰ ল'ৰাই স্কুলৰ কাৰণে জোতা পিন্ধিব বা চেণ্ডেল পিন্ধিব পৰা হ'ল কিন্তু মোৰ ঘৰৰ ওচৰত থকা যিবিলাক ৰেক পিকাৰ আছে ৰেক পিকাৰ মিনছ যিটো ৰদ্দিৱালা বুলি কোৱা হয় ট্ৰাইং টু ফাইণ্ড চাম ইম্পৰ্টেণ্ট থিংছ আউট অফ দ্য ৰেক থিংছ ভঙা চিঙা বস্তুৰ মাজত বা পেলনীয়া বস্তুৰ মাজত মূল্যৱান বস্তু বিচাৰি ফুৰা ফটা চিটা বস্তু বস্তুৰ মাজত মূল্যৱান বস্তু বিচাৰি ফুৰা অৰ্থাৎ যা আমাৰ তোমালোকে হয়তো দেখিবা তোমালোকে ৰাতিপুৱা যদি উঠা দেখিবা আমাৰ টাউনবিলাকত চহৰবিলাকত দেখিবা কিছুমান সৰু সৰু ল'ৰা সৰু সৰু ছোৱালী একদম লেতেৰা পেতেৰাকৈ থাকে তেওঁলোকৰ মাকো কেতিয়াবা সিহঁতৰ লগত পিঠিত বস্তা এখন লৈ সিহঁতে এই জাবৰ একদম খুচৰি ফুৰে তাত কিবা গুৰুত্বপূৰ্ণ বস্তু পায় বুলি সিহঁতকে ৰেক পিকাৰ বুলি কয় ইউ উইল ফাইণ্ড ইন টাউন ইভেন ইন আৱাৰ পাঠশালা অলছো ইউ উইল ফাইণ্ড চাম অফ দ্য বয়জ আৰ্লি ইন দ্য মৰ্ণিং দে কাম আউট ফ্ৰম দেয়াৰ হোম এণ্ড ইন দ্য ষ্ট্ৰীট দেট দে ট্ৰাই টু ফাইণ্ড চামথিং ইন দ্য হিপছ অফ গাৰ্বেজ দেট উই থ্ৰ' এৱে এণ্ড দে ট্ৰাই টু ফাইণ্ড দ্য প্লাষ্টিক বটলছ এণ্ড আদাৰ থিংছ হুইচ আৰ নট ভেলুৱেবল ফৰ আছ বাট দে আৰ ভেৰি ভেলুৱেবল ফৰ দেম দে আৰ কনচিডাৰ এজ ৰেক পিকাৰ চ' কি কৈছে অথৰে যে পুৰোহিতৰ ল'ৰা আজি চেণ্ডেল বা জোতা পিন্ধিব পৰা হ'ল অৰ্থাৎ তেওঁলোকৰ এইখিনি অৰ্থনৈতিক সামৰ্থ্যতা আহিল যে তেওঁলোকে নিজৰ ল'ৰা জোতা বা চেণ্ডেল কিনি দিব পাৰে কিন্তু মোৰ ঘৰৰ ওচৰত যিবিলাক ৰেক পিকাৰ আছে চাহেবতৰ দৰে তেনেকুৱা আৰু আন বহুতো মানুহে যিসকল নেকি আজিৰ পৰা 30 বছৰ আগতেও খালী ভৰি আছিলে আজিও খালী ভৰি আছে অৰ্থাৎ এই ষ্টৰিটো ওডিপিৰ ষ্টৰিটো এইকাৰণেই কৈছে যে পৃথিৱীৰ বিভিন্ন সম্প্ৰদায়ৰ মানুহ বিভিন্ন জাতিৰ মানুহ লাহে লাহে ধনী হৈ গৈ আছে যিগৰাকী পুৰোহিত আজিৰ পৰা 30 বছৰ আগতে দুখীয়া আছিলে তেওঁৰ নিজৰ ল'ৰাক স্কুলত যোৱাৰ কাৰণে এযোৰ জোতা কিনি দিবলৈ সামৰ্থ নাছিলে সেই পুৰোহিতৰ বংশটো আজি ধনী হৈছে তেওঁলোকে নিজৰ ল'ৰাক স্কুলত যোৱাৰ কাৰণে জোতা বা চেণ্ডেল কিনি দিব পৰা অৱস্থাত আহিছে কিন্তু চাহেবতৰ দৰে ৰেক পিকাৰসকল আজিৰ পৰা 30 বছৰ আগতেও দুখীয়া আছিলে জোতা চেণ্ডেল পিন্ধিবলৈ সমৰ্থ নাছিলে আৰু আজি 30 বছৰৰ পিছতো তেওঁলোকৰ জোতা চেণ্ডেল পিন্ধিবলৈ কোনো সামৰ্থ নাই দেট মিনছ ৱাই দিছ ষ্টৰি ইজ এনালাইজ হিয়াৰ বিকজ থ্ৰু দিছ ষ্টৰি দ্য অথৰ ৱান্টেড টু চে আজ দেট ইন এভৰি ষ্ট্ৰাকচাৰ ইন এভৰি ক্লাছ অফ দ্য চ'চাইটি পিপল আৰ বিকামিং ৰিচাৰ ডে বাই ডে দ্য প্ৰিষ্ট হু আৰ ভেৰি মাচ পুৱৰ দ্য ক্লাছ অফ প্ৰিষ্ট অৰ দ্য কাষ্ট অফ প্ৰিষ্ট দে ৱাৰ ভেৰি মাচ পুৱৰ দে ৱাৰ আনএবল টু প্ৰভাইড এ পেয়াৰ অফ শ্বুজ ফৰ দেট চিলড্ৰেন 30 years ago but today now the priest the class or the caste of priest they are able to provide pair of shoes for their children but many other people like the rag pickers who are living in her area in the neighborhood area of the author whom she saw every day in her neighborhood area like sahib and his rag picker friends they always remain shoeless 30 years ago they were not able to provide pair of chappals or shoes for their children the rag pickers and 30 years later today also they are unable to get a pair of shoes or chappals that means in every class of the society are becoming richer and richer day by day but the class of rag picker they are still remaining in poverty they are still in the same condition so দিছ ইজ দ্য ৰিজন দ্য অথৰ হেজ ষ্টেটেড দ্য ষ্টৰী আৰু এই কথাটো বুজাবলৈ অৰ্থাৎ যে পৃথিৱীত চব মানুহ লাহে লাহে ধনী হৈ গৈছে আনকি পুৰোহিত যি অতি দুখীয়া আছিলে সিহঁতো এতিয়া ধনী হৈছে কিন্তু এই ৰেক পিকাৰসকল চাহেবতৰ দৰে ৰেক পিকাৰসকল আগতেও দুখীয়া আছিলে আৰু এতিয়াও দুখীয়া হৈছে তেওঁলোক এতিয়াও ধনী হ'ব পৰা নাই এই কথাখিনি বুজাৰ কাৰণে এই ওডিপিৰ ষ্টৰিটো দিয়া হৈছে চ' আমাৰ এইটো পেৰেগ্ৰাফো শেষ হ'ল আৰু আজিলৈকে আমি ইয়াতে সামৰিছোঁ আমি নেক্সট ক্লাছত বাকীখিনি ডিছকাছ কৰিম বাকী নেক্সট এটা পেৰেগ্ৰাফ আছে এইটো বহুত দীঘল পেৰেগ্ৰাফ হয় আৰু তাত এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন লুকাই আছে এইটো হৈছে কি সীমাপুৰী মানুহখিনি চাহেব বা চাহেবতে য'ত বসবাস কৰে ঠাইখনৰ নাম সীমাপুৰী তাৰ মানুহখিনিৰ বিষয়ে এটা লং কোৱেশ্যন পৰীক্ষাত বহুত কেইবাৰ আহিছে আগতে চ' তোমালোকে কিতাপখন যাৰ যাৰ লগত আছে আৰু মইতো তোমালোকক PDF ফৰ্মেটটো দি দিছোঁ গতিকে তোমালোকে পঢ়ি চাবা আৰু পঢ়ি চোৱাৰ পিছত সেইটো নেক্সট ক্লাছত আমি সেইটো পুনৰ ডিছকাছ কৰিম সেইটো
পঢ়িম। আৰু আজি এতিয়ালৈকে যিমানখিনি হ'ল তাত যদি তোমালোকৰ কিবা প্ৰব্লেম আছে বুজিব লগা আছে এইখিনি মোক ক'বা। চ' উই আৰ গোয়িং টু কনক্লুড টুডেজ ক্লাছ, চ' ট্ৰাই টু ৰিড দ্য হোল লেচন এণ্ড ট্ৰাই টু এনালাইজ ইয়ৰ চেল্ফ হোৱাট এভাৰ আই ছেড, হোৱাট এভাৰ আই এক্সপ্লেইনড, এণ্ড ইফ ইউ হেভ এনি কাইণ্ড অফ প্ৰব্লেম, এনি কাইণ্ড অফ ডাউট, দেন ইউ জাষ্ট আস্ক মি। চ' টুডেজ ক্লাছ ইজ অ'ভাৰ, থেংক ইউ।